ফ্ৰেণ্ডছ আজি মই অকণমান বাহিৰলৈ আলহীৰ ঘৰত আহিছিলোঁ আৰু দেখিলোঁ তাত পাৰৰ মাংস বনাবলৈ গৈ আছে আৰু তেতিয়া মই ভাবিলোঁ যে এই পাৰৰ মাংস ৰেচিপিটো আপোনালোকৰ ওচৰলৈ লৈ আহিব পাৰোঁ একেবাৰে কম বস্তুৰে সহজ পদ্ধতিত কেনেদৰে এই পাৰৰ মাংস ৰেচিপিটো বনাব পাৰি আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই দুটা পাৰৰ মাংস লৈ লৈছোঁ ডাঙৰ আলু দুটা মিডিয়াম আকাৰত কাটি লৈছোঁ আৰু 1.5 কাপ ৰঙালাও লৈ লৈছোঁ ডাঙৰকৈ কাটি লৈছোঁ আলুতকৈ ৰঙালাওটো ডাঙৰ কৰি কাটি ল'ব দুটা ডাঙৰ পিয়াজ মিহিকৈ কাটি লৈছোঁ 2 চামুচ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট বনাই লৈছোঁ আধা চামুচ মই জিৰা পাউডাৰ লৈছোঁ আৰু 2 চামুচ হালধি গুড়ি লৈছোঁ আৰু মই তেল লৈছোঁ সৰিয়হৰ তেল 3 ভাগৰ এভাগ এটা কাপৰ নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব আৰু ধনিয়া অকণমান লৈ লৈছোঁ প্ৰথমতে মই কেৰাহীটো গৰম হ'ব দি দিছিলোঁ আৰু গৰম হোৱাৰ পিছতে ইয়াতে তেলখিনি দি দিছোঁ তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত ইয়াতে যি দুটা মই পিয়াজ কাটি ৰাখিছিলোঁ ডাঙৰ পিয়াজখিনি দি দিছোঁ আৰু পিয়াজখিনি এবাৰ লৰাই ভালদৰে 3 মিনিটমান সময়ৰ কাৰণে মিডিয়াম ফ্লেমত গোল্ডেন ব্ৰাউন কালাৰ হোৱালৈকে ভাজি ল'ম পিয়াজৰ কালাৰটো চেঞ্জ হোৱাৰ পিছতে ইয়াতে মই ৰঙালাও আৰু একেলগতে যিখিনি আলু কাটি ৰাখিছিলোঁ গোটেইখিনি দি দিছোঁ আলুৰ পৰিমাণটো আপুনি কম কৰিব পাৰে অকণমান ভালদৰে মিক্স কৰি লৈছোঁ গোটেইখিনি এই গোটেইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত 3 পৰা 4 মিনিটমান সময় এইখিনি ভালদৰে ভাজি উঠিবৰ কাৰণে মিডিয়াম ফ্লেমতে ৰাখি দিব 4 মিনিটমান পিছত ইয়াতে আদা নহৰু আৰু জলকীয়াৰ পেষ্ট 2 চামুচ দি দিছোঁ একেলগতে হালধিৰ গুড়িখিনি আৰু জিৰা পাউডাৰখিনিও দি দিছোঁ গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব মই ইয়াতে একেবাৰে কম মছলা ইউজ কৰিছোঁ আৰু একেবাৰে কম বস্তু ইউজ কৰিছোঁ এইখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত পুনৰ এইখিনি 3 মিনিটমানৰ কাৰণে লো টু মিডিয়াম ফ্লেমতে ৰাখি দিব 3 মিনিটমান পিছত ইয়াতে পাৰৰ মাংসখিনি দি দিছোঁ পাৰৰ মাংসখিনি মই যিমানে পাৰোঁ সিমান সৰুকৈ কাটি লৈছোঁ আৰু একেলগতে নিমখখিনি দি দিছোঁ এই গোটেইখিনি ভালদৰে পুনৰ মিক্স কৰি ল'ব যাতে নিমখ পাৰৰ মাংস মছলা এই গোটেইখিনি ভালদৰে মিক্স হৈ যায় এনেদৰে কিছু সময় আপুনি লৰাই থাকিব এনেদৰে আপুনি লৰাই লো টু মিডিয়াম ফ্লেমত 15 পৰা 20 মিনিট সময় ৰাখি দিব মাজে মাজে এনেদৰে মিক্স কৰি লৈ চেক কৰি থাকিব যাতে মছলাখিনি তলিত লাগি নাযায় মই 10 মিনিটমান পিছতে ঢাকনিখন অকণমান দি দিছোঁ যাতে এইখিনি সোনকালে সিজি উঠে ঢাকনিখন গুচাই চোৱাৰ পিছত অকণমান পানী উঠি গৈছে গতিকে মই পানীখিনি নোহোৱা হোৱাৰ বাবে যেতিয়া টোটেলত 20 মিনিট হৈ যাব মই ঢাকনিখন গুচাই হাই ফ্লেমত 1 পৰা 2 মিনিট সময় ৰাখি দিম যাতে পানীখিনি নোহোৱা হৈ পৰে 2 মিনিটমান পিছত এয়া দেখিছে তেলখিনি এক্সট্ৰা হৈ পৰিছে আমাৰ পাৰ মাংসখিনি ৰঙালাও গোটেইখিনি সিজি গৈছে আলুখিনি অকণমান সিজিবলৈ বাকি আছে গতিকে আলুটো আপুনি সৰুকৈ কাটি ল'ব ইয়াৰ পিছত হাই ফ্লেমতে মই গৰম পানী 1.5 গিলাচ চিকৈ দি দিছোঁ পানীৰ হিচাপটো আপুনি কম বা বেছি কৰিব পাৰে ভালদৰে মিক্স কৰি লৈছোঁ পানীখিনি দিয়াৰ পিছত গোটেইখিনি ইয়াতে মই গৰম পানী ইউজ কৰিছোঁ আপুনি যদি বিচাৰে ঠাণ্ডা পানী ইউজ কৰিব পাৰে আৰু এইখিনি ভালদৰে উতলিবৰ কাৰণে 5 মিনিটমান সময় হাই ফ্লেমতে ৰাখি দিম 3-4 মিনিট পিছত ইয়াতে কাটি থোৱা ধনিয়াখিনি দি দিছোঁ ধনিয়াখিনি আপুনি ভালদৰে পিচিও ইয়াতে দিব পাৰে তেতিয়া ইয়াৰ গোন্ধটো বেছি ভালকৈ আহি যায় আৰু পুনৰ এবাৰ মিক্স কৰি লৈছোঁ আৰু ধনিয়াখিনি দিয়াৰ পিছতে 1 মিনিটমান সময় ঢাকনি দি এইখিনি ৰাখি দিম 1 মিনিটমান পিছত মই গেছটো অফ কৰি দিছোঁ আমাৰ পাৰৰ মাংস বনোৱা হৈ গৈছে এয়া চাওক আমাৰ অসমীয়াৰ একেবাৰে প্ৰিয় পাৰৰ মাংস তৈয়াৰ হৈ গৈছে এনেদৰে আপুনি একেবাৰে কম বস্তুৰে কম সময়ৰ ভিতৰতে বনাই পাৰৰ মাংস পৰিবেশন কৰিব পাৰে ৰঙালাও দিছোঁ ৰঙালাও দিয়াৰ বাবে ইয়াৰে মিঠা এটা সোৱাদ আহিছে বহুতে টেষ্টি হয় আপুনি যদি বিচাৰে ইয়াতে অকণমান মছলাও এড কৰিব পাৰে ধৰি লওক ধনিয়াৰ গুড়ি বা ৰেড চিলি পাউডাৰ কিন্তু মই ইয়াতে বেছিকৈ মছলা ইউজ কৰা নাই এনেদৰে বনাওক পৰিবেশন কৰক আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ